এনেদৰে কোনচিত উল্লেখ কৰিছে ৰাধিকা শান্তিৰ চৰিত্ৰ। প্ৰথমতে নাম আছিল জয়ন্তী। যেতিয়া শান্তিজান ভাঙিলে তাৰ পাছত কৃপালু গুৰুজনে তেওঁৰ নামটো দিলে ৰাধিকা শান্তি। আজিও যাৰ নামে শান্তিজান আছে। জয়ন্তী বয়ন্তী পঞ্চম পোহৰ, ন বজাৰ পৰা বাৰ বজালৈ
12 বজাৰ পৰা তোমাৰ ৰাতিপুৱা 3 বজালৈ সপ্তম পহৰ 3 বজাৰ পৰা 5 বজাৰ পৰা 6 বজাৰ ভিতৰত অষ্টম পহৰ। স্ত্ৰী পুৰুষ যদি ঈশ্বৰমুখী হৈ দুয়োৰে যুগ্ম জীৱন সুন্দৰভাৱে আৰম্ভ কৰে, অষ্ট পহৰত যদি সন্তান লাভৰ কাৰণে মধুৰ আলাপৰ সৈতে দুয়োৰতি কাৰ্যত লিপ্ত হয়, সাত্বিক আহাৰ গ্ৰহণ কিন্তু কৰিব লাগিব। আজিৰ পৰা আহাৰৰ ক্ৰিয়া 20 দিনলৈকে থাকে দেহত, গতিকে আমি সাত্বিক আহাৰ গ্ৰহণ কৰি অষ্টপহৰৰ সময় একেবাৰে চবলৈ থৈছোঁ। কথাখিনি বিস্তৃতভাৱে আলোচনা কৰিব লগা যদিও পুত্ৰ সন্তান কামনাৰ্থে ৰতি কাৰ্যত লিপ্ত হয় সেই শুদ্ধ বীজৰ যোগেদি কি ধৰা নামত সন্তান গতিকে তাৰ কাৰণে কিন্তু আইসকলে কি অলপ আগতে যে ৰাধিকা শান্তিৰ কথাখিনি ক'লো, স্বামী যাব স্বামী ল'ব স্বামী গুৰু ধ্যান স্বামীৰ মুখ লগিলে নিশ্চিন্ত হোৱান, স্বামী যদি মন্দ বাক্য কৰে আচৰণ মধুৰ বচনে তাক কৰো নিবাৰণ, স্বামীক নীতি আহ নকৰো ভোজন, স্বামীক নবুলি কৈতো নকৰো গম, এই যিখিনি কথা সত্য শৌচ ক্ষমা ক্ৰিয়া অতিথি সৎকাৰ এই আইসকলে পঞ্চম পুৰুষাৰ্থ যে কৰে, কি পঞ্চম পুৰুষাৰ্থ কিখন ব্যৱস্থিত ঘৰত এই তিনিটা দিন আমি লাভ কৰোঁ। আমাৰ আইসকল অতিথি পৰায়ণ হ'ব লাগিব আৰু আমাৰ প্ৰত্যেকে অতিথি পৰায়ণ হয় বুলি মই ভাবোঁ, কাৰণ অসমীয়া জাতিৰ এইটো এটা আমাৰ স্বাভিমান মানে বাৰু আমি প্ৰত্যেকে অতিথি পৰায়ণ। আগতৰ মাত একান্ত হৰি ভকত কাৰহন্তৃহত নাটী উপগত একান্ত হৰি ভকত কাৰ গৃহস্থ সৰ্পৰ আলয় হৈছে মহন্তৰ ৰূপত। গতিকে আমাৰ গৃহখন 4 ডলাৰ 5 ডলাৰ 3 ডলাৰ বুলি নহয়, গতিকে ভক্তৰ পদধূলাৰ কাৰণে পুৱাই উঠি আইসকলে স্নান কৰি স্বামীৰ চৰণ সেৱা কৰি বিশ্বনাথ ত্যাগ কৰাৰ পিছত নিজেই স্নান কৰি যেতিয়া নিত্য কৰ্ম কৰিব গুৰু গৃহত এটা কথাই ভাবিব লাগে যে প্ৰভু এটা দিন তুমি আমাক দিলা, তুমি শেষৰ ভক্তি প্ৰদান কৰাৰ কাৰণে আমাৰ মৃতকায় হৰিশ্ৰী জাগ্ৰত হ'ল আৰু এটা নতুন দিনৰ আমি সন্ধান লাভ কৰোঁ। এই নতুন দিনটো যাতে গুৰু সেৱা ঈশ্বৰ সেৱা স্বামী সেৱাটো মই আত্মনিয়োগ কৰিব পাৰোঁ, এই কৰোণা তুমি প্ৰভু কৰিবা বুলি ভগৱন্তৰ চৰণতে প্ৰথম ভূতাল জ্বলাই মিনতি কৰিব লাগে যে দিনটোৰ যিটো নিত্য নৈমিত্তিক কৰ্ম এই কৰ্মটো যাতে মোৰ অস্মিনী কালি 24 ঘণ্টাৰ ভিতৰত মোৰ যাতে ক'তো অপৰাধ সংঘটিত নহয় দুখ নহয় এইবোৰ কৌণাপতি মোক কৰিবা। এইদৰে নিত্য নৈমিত্তিক কৰ্ম কৰি গৈ থাকোঁতে থাকোঁতে মনেৰে আমি গাহ্য পদৰ কথাখিনি যদি অনুধাৱন কৰি থাকে, স্বয়ং যদি কিবা কাৰণতে অসম্মতি কৰিলে ভগৱন্ত কৰুণাময় দয়াৰ সাগৰ কিবাৰ সাগৰ কেৱল অসম্মৰ পৰা সৎসমলৈ ভগৱন্তই লৈ আহিব। আমি পাঠৰ একেবাৰে শেষৰ অংশলৈ আহিছোঁ। আমাৰ সৰ্বপ্ৰাণ সৰ্বদুখ আপোনাৰ মহা মহন্তৰ চৰণ পদ্মৰ যোগেদি ভগৱন্তৰ অক্ষয়ী চৰণত মই পূৰ্ণ হ'ব। একে কৰি মুখবে মোৰ বচন জ্যেষ্ঠ Thank you.
Oh, no.
No, sir.